সংশোধিত নাগৰিকত্ব আইনৰ বিৰুদ্ধে লখিমপুৰত গণহুংকাৰ কাৰ্যসূচী। উত্তৰ লখিমপুৰ চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰত সদ অসম ছাত্ৰ সন্থাৰ আহ্বানত আৰু অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ উদ্যোগত আয়োজন কৰা হৈছে এই প্ৰতিবাদী কাৰ্যসূচী। আৰু আমি পোনপটীয়া সম্প্ৰচাৰত যাবলৈ বিচাৰিছোঁ, সেই স্থানত উপস্থিত আছে আমাৰ লখিমপুৰৰ ব্যুৰ' চিফ জিতুমণি নেওগ। বিভিন্ন প্ৰান্তৰ পৰা ইয়ালৈ লোকৰ সমাগম ঘটিছে আৰু তেওঁলোকে কাৰ বিৰুদ্ধে আহি ইয়াত উপস্থিত হৈছে। আৰু একেধৰণে দেখা গৈছে যে আছুৰ পৰা আৰম্ভ কৰি যুৱ ছাত্ৰ পৰিষদলৈকে বিভিন্ন জন আহি ইয়াত উপস্থিত হৈছে আৰু তেওঁলোকৰ যিসকল নেতৃত্ব তেওঁলোকে ইয়াতে একাধিক্ৰমে ভাষণ প্ৰদান কৰি আছে। আৰু আমি পোনে পোনে চিত্তৰঞ্জন বসুমতাৰী বিষয়টো বিভিন্ন আপোনালোকৰ সহযোগী দল সংগঠনে অস্বীকাৰ কৰিছে, আপোনালোকে কেনেধৰণে আগবঢ়াই ৰাইজে বিচাৰ মতেহে আমি আগবাঢ়িম। আৰু তেওঁলোকে আন্দোলনকাৰীসকলক বিপদে পৰিচালিত কৰিবলৈ কাৰণে তেওঁলোকে তেনেকুৱা বোকা চুটীয়া ৰাজনীতি আৰম্ভ কৰি ৰাজনৈতিক দলক লৈ তেওঁলোকে সুস্থ হৈ পৰিছে এতিয়া বৰ্তমান। কিন্তু ৰাইজৰ বিকল্প কি? ৰাইজক বিকল্প লাগিব, বিকল্প শক্তিৰ জৰিয়তে বিজেপিক উত্থান কৰিব লাগিব। কিন্তু তেওঁলোকে আন্দোলনকাৰী বদনাম কৰিবলৈ কাৰণে আন্দোলনকাৰীসকলে জনসাধাৰণক পণবন্দী কৰিছে বুলি কৈছে। ৰাইজে পণবন্দী কৰা নাই আন্দোলনকাৰীসকলে, ৰাইজে তেওঁলোকৰ পৰা মুক্তি বিচাৰিছে। সেই মুক্তিৰ কাৰণে ৰাজনৈতিক দলৰ প্ৰয়োজনীয়তা অনুভৱ কৰিছে। আৰু ৰাইজে যদি অনুভৱ নকৰা এই ৰাজনৈতিক বিকল্পটো প্ৰয়োজন সাপেক্ষে, পৰিস্থিতি সাপেক্ষে, পৰিৱেশৰ সাপেক্ষে যদি প্ৰয়োজন আছে, ছাত্ৰসন্থাই নিশ্চিতভাৱে আমি ছাত্ৰসন্থাই ৰাইজৰ এই ন্যায়টো দিবলৈ কাৰণে আমি প্ৰস্তুত আছোঁ। ৰাইজে যদি বিচাৰে যে বিজেপিক উৎখাত কৰিবলৈ কাৰণে আৰু এনেকুৱা জাতিদংকী আইন জাপি দিয়া বিজেপিক যদি ইয়াৰ পৰা নাইকিয়া কৰিবলৈ হ'লে যদি বিকল্প ৰাজনৈতিক প্ৰয়োজনবোধ যদি ৰাইজে কৰিছে, নিশ্চয় ছাত্ৰসন্থাই এইটো ন্যায় দিবলৈ কাৰণে বিভিন্ন দল সংগঠন, বিভিন্ন জাতীয় জনগোষ্ঠী সংগঠনক আলোচনা কৰি আমি আগবাঢ়িব লাগিব। নিশ্চিতভাৱে আমি তেখেতসকলক ৰাজনৈতিকভাৱে প্ৰত্যুত্তৰ দিব লাগিব। চৰকাৰৰ পৰা একো আশা নাই, চৰকাৰে ইতিমধ্যে তেওঁলোকে চৰকাৰৰ পৰা একো আশা নাই। তেওঁলোকে কেৱল বিভাজন, তেওঁলোকৰ প্ৰলোভনৰ যোগেদি তেওঁলোকৰ এতিয়া তেওঁলোকৰ নিজৰ ভৱিষ্যতটো সুৰক্ষিত কৰিবলৈ বিচাৰি থকা হৈছে। কাৰণ সেইকাৰণে প্ৰলোভনৰ যোগেদি চাকৰি বাকৰি দিয়া হৈছে। চাকৰি কিহৰ কাৰণে দিবলগীয়া হ'ল, কিয় বেলেগ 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 আঁচনি ঘোষণা কৰিবলগীয়া হৈছে? কাৰণ তেওঁলোকে ইতিমধ্যে চৰকাৰখনে পাঞ্চাৰ হৈছে, এই পাঞ্চাৰৰ যোৰা টাপনি মাৰি আছে। তেওঁলোকে পাঞ্চাৰবিলাক যেনে তেনে কিবা কিবি আঁচনি দি কিবা কিবি প্ৰলোভন দি তেওঁলোকে টাপুলি মাৰা আৰম্ভ কৰিছে। গতিকে নিশ্চিতভাৱে তেওঁলোকে সন্মুখীন হৈছে, তেওঁলোকে ভয় খাইছে। ভয় খোৱাৰ কাৰণে এতিয়া তেওঁলোকে আবুল তাবুল বোকা আৰম্ভ কৰিছে। আৰু সেইকাৰণে কৈছোঁ যে ৰাজনৈতিক দলৰ কথাটো লৈ তেওঁলোকে বেছি চিন্তিত হৈছে, তেওঁলোকে আচলতে বিধিগ্ৰস্ত হৈছে। ৰাজনৈতিক দল যদি শক্তি উত্থান হয় ইয়াত, উত্থান হ'লে বিজেপি যে নাইকিয়া হ'ব নিশ্চিত, সেই কথাটো তেওঁলোকে ভয় খায়। তেওঁলোকে নিজৰ বিশ্বাসটো ঘূৰাই আনিবলৈ কাৰণে, আত্মবিশ্বাসটো ঘূৰাই আনিবলৈ কাৰণে বিভিন্ন ধৰণৰ তেওঁলোকে প্ৰলাপ বোকা আৰম্ভ কৰিছে। ধন্যবাদ। আৰু মই চেষ্টা কৰিছোঁ জিলা সম্পাদক আছে কি ক'ব যে কেনেধৰণে আপোনালোকে আজি কি কোনে কোনে ভাষণ দিব ইয়াত আৰু কেনেধৰণৰ কাৰ্যসূচী সভাপতি দীপাংক কুমাৰ নাথ উপস্থিত হ'ব, বলিষ্ঠ কণ্ঠ অধিকাৰী নৰেনজ্যোতি গগৈ ডাঙৰীয়া উপস্থিত হ'ব, সভাপতি ৰাণা প্ৰতাপ বৰুৱা ডাঙৰীয়া উপস্থিত হ'ব, জাতীয়তাবাদী কণ্ঠ গায় গীত গাই গাই এই নাগৰিকতা সংশোধনী আইন বিৰোধ কৰা মনোজ ছবিন ডাঙৰীয়া উপস্থিত হ'ব, বিপিন চাউদাঙা উপস্থিত হ'ব, তাৰ লগতে বিভিন্ন জাতি জনগোষ্ঠীৰ নেতৃবৃন্দ ইয়াত উপস্থিত হ'ব। সকলোৱে এটাই কথা, নাগৰিকতা সংশোধনী আইন আমি কেতিয়াও নাভাবো। আছিলে আয়োজকসকলৰ মন্তব্য। আৰু আমি দেখুৱাইছোঁ এনেধৰণে নো কা আছু লং দে এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ ফেষ্টুন লৈ ইয়াতে দেখিবলৈ পোৱা গৈছে যে লোকসকল ওলাই আহিছে। আৰু আমি সেই দৃশ্য দেখুৱাইছোঁ এয়া লখিমপুৰ উৎসৱৰ
যে উত্তর লক্ষীমপুর সরকারি উচ্চতর মাধ্যমিক বিদ্যালয়ের খেলপথাৰ দৃশ্য আৰু ইয়াৰ বিভিন্ন প্ৰান্তৰ পৰা আমি এনেকৈ অপৰাধ ইয়াত সমাগম দেখিবলৈ পোৱা গৈছে। মই যুৱ ছাত্র পৰিষদৰ নেতৃত্ব আছে, মই তেওঁলোকৰ কথা পাতিবলৈ যত্ন কৰিম। মই আপোনাৰ ওচৰলৈ আহিছোঁ, আপোনালোকে যিহেতু সমগ্ৰ আন্দোলনত একেলগে আন্দোলন কৰিছে, ইতিমধ্যে আপোনাক ঘোষণা কৰিছে যে ৰাজনৈতিক দলত আপোনালোকে কোনদিন এনেধৰণৰ বিদ্যালয় নাযায়, এই কেনেধৰণে আন্দোলন আমাৰ প্ৰথম প্রথম কথা বাতিল লব লাগে, আর তার বিরুদ্ধে আজি লক্ষী উত্তর লক্ষীমপুর পরিবেশ আর দেখবলে বিভিন্ন প্রান্তর ইতিমধ্যে লোক সমাগম হয়েছে আর বিভিন্ন প্রান্তর উপস্থিত হয়েছে। ভাষণ শুনবেন আসুর লুরিঞ্জিত আরম্ভ করে বিভিন্ন ভাষণ শুনব পাৰে আৰু এই দৃশ্য আমি পুনে পুনে আপোনাক ধন্যবাদ জানাইছো।